কলিয়াবৰত অব্যাহত আছে দুটাকৈ ঢেকীয়া পতীয়া বাঘৰ সন্ত্ৰাস আৰু আজি পুৱাৰ ভাগতে না কামাখ্যা গাঁৱৰ যি প্ৰশান্ত পাঠক নামৰ লোকজনৰ ঘৰৰ পাছফাল পাইছেগৈ বাঘ আৰু বাঘে তেওঁলোকৰ ঘৰৰ চাৰিও বাউণ্ডৰী বাঘে বিচৰণ কৰি তাৰপিছত যি পকীপথ আছে শিলঘাটৰ পৰা জখলামতা সংযোগী যি পকীপথ তাত এটা সাৰ সাৰ গৰু চিকাৰ কৰাৰ লক্ষ্যৰে বাঘ দুটা গৈছিল কিন্তু তাৰপিছত স্থানীয় ৰাইজৰ হুলস্থুল বাঘকেইটা পুনৰ হাবিৰ মাজলৈ সোমাই যায় কিন্তু তাৰ পৰিপ্ৰেক্ষিতত এক আতংকময় পৰিৱেশে বিৰাজ কৰিছে কামাখ্যা গাঁও নাম কামাখ্যা গাঁও সোণাৰী গাঁও লগতে কলিয়াবৰ চাহ বাগিচা বিভিন্ন এলেকাত আৰু যি কামাখ্য কামাখ্যা গাঁৱৰ পৰা শিলিঘাটৰ কামাখ্যা দেৱালয় সংযোগী যিটো পথ আছে চাহ বাগিচাৰ মাজত সেই পথটো কিন্তু প্ৰশাসনে বন্ধ কৰিছে আৰু বন বিভাগৰ লোক আৰক্ষী লোক আহি সেই পথৰ দুয়ো দুয়ো মূৰত পথ বন্ধ বুলি ফলক আহি দিছে ইয়াত বন বিভাগৰ লোক আছে আমি তেওঁলোকৰ কিছু কথা জানিব চেষ্টা কৰিম আজিৰে পৰা পথ বন্ধ আপোনালোকে ঘোষণা কৰিছে বা তাত ফলক আহিছে ৰাইজক কি আহ্বান জনাব হয় ৰাইজলৈ আহ্বান আমি আচলতে মহকুমাদী প্ৰতি নিৰ্দেশামৰ্মে আমি আজি দুফালে শিলঘাট আৰক্ষী চকী আৰু শিলঘাট বন বিভাগে মিলি পেলাই আমাৰ শিলঘাট কামাখ্যাৰ যিটো দেৱালয় পৰা অহা কামাখ্যা গাঁৱলৈ অহা ৰাস্তা পথটো সেই দুইফালে আমি ফল' কাঢ়িছোঁ পথ বন্ধৰ বুলি গতিকে ৰাইজলৈ অনুৰোধ বিশেষ অনুৰোধ আৰু ৰাইজ যাতে বিনা কাৰণত এইফালে অহা যোৱা নকৰে বিশেষকৈ যিখিনি শ্ৰমিক আছে শ্ৰমিকৰ বাহিৰে বেলেগ মানুহ যাতে কোনো মানুহ ইয়াত কিবা বাঘ চাবলৈ হওক বা অন্যান্য কাৰণতে হওক অহা যোৱা যাতে নকৰে সেইখিনি অনুৰোধ ৰাইজলৈ মই পুনৰ দেখুৱাম বাগিচাৰ দৃশ্য কিছু এই চাহ বাগিচাৰ বিভিন্ন স্থানত বন বিভাগে বাঘৰ গতিবিধি নিৰীক্ষণৰ বাবে বিভিন্ন স্থানত চেঞ্চৰ কেমেৰা স্থাপন কৰিছে বাঘৰ গতিবিধি নিৰীক্ষণৰ বাবে তাৰ সমান্তৰালকৈ স্থানীয় ৰাইজক আহ্বান জনাইছে যে এই পথটোৱে যিহেতু প্ৰশাসনে এক নিৰ্দেশনা জাৰি কৰিছে যে বিয়লি চাৰি বজাৰ পৰা পৰৱৰ্তী দিনৰ পুৱা ন বজালৈ এই পথৰ যাতায়ত বন্ধ ৰাখিছে নিষেধাজ্ঞা জাৰি কৰিছে তাৰ সমান্তৰালকে দিনৰ ভাগত যদি কোনো কাম নাই কোনো ব্যক্তিয়ে বিনা কাৰণত যাতে এই পথটোৰে অহা যোৱা নকৰে কাৰণ বাঘ চাহ চাহ বাগিচা বিভিন্ন স্থানত বিচৰণ কৰিছে অৱস্থান কৰি থাকে যিকোনো মুহূৰ্তত পথৰে আহোঁতে হয়তো বাঘৰ মুখামুখি হ'ব পাৰে আৰু এক অঘটন সংঘটিত হোৱাৰ সম্ভাৱনা থাকে সেয়েহে বন বিভাগে তেওঁলোকক ৰাইজক আহ্বান জনাইছে যে এই পথটোৰে বিনা কাৰণত অহা যোৱা নকৰে আৰু সকলো যাতে সুৰক্ষিত থাকে কিয়নো বাঘ দুটাকৈ বাঘ মানুহে প্ৰত্যক্ষ কৰিছে দুটাকৈ বাঘ চাহ বাগিচাত বিচৰণ কৰিছে বিভিন্ন স্থানত বিচৰণ কৰে কেতিয়াবা নাম কামাখ্যা গাঁৱৰ পাছ পালে কেতিয়াবা কামাখ্যা গাঁৱৰ পাছ পালে কেতিয়াবা চিত্ৰনলা বাগিচাত কেতিয়াবা নগা পথাৰত বা চাহ বা বাগিচা বিভিন্ন স্থানত বিচৰণ কৰে কিন্তু বাঘে কোন সময়ত মানুহক আক্ৰম আক্ৰমণ কৰে ঠিক নাই বাঘে যিহেতু পশুধন নিধন কৰি আছে তাৰ মাজতে মানুহ বাঘৰ আক্ৰমণৰ সন্মুখীন হ'ব পাৰে তাৰ বাবে নিজেই সজাগ সচেতন হ'ব লাগিব আৰু এই পথটোৰে বিনা কাৰণে যাতে অহা যোৱা নকৰে আৰু তাৰ সমান্তকে যিহেতু পিঞ্জিৰা স্থাপনৰ দাবী তুলি আছে ৰাইজে কিন্তু পিঞ্জিৰা স্থাপন কৰি তিনিদিন স্থাপনৰ পিছতে পিঞ্জিৰা আঁতৰাই নিয়ে কিন্তু পুনৰ ৰাইজে পিঞ্জিৰা স্থাপনৰ দাবী কৰে কিন্তু পিঞ্জিৰা ক'ত স্থাপন কৰিব তাত কোনো সঠিক স্থান যিহেতু বন বিভাগে লাভ কৰা নাই তেওঁলোকে সেই স্থান লাভ কৰিবলৈ চেঞ্চৰ কেমেৰা স্থাপন কৰিছে আমি বন বিভাগৰ লগত ক'ৰবাত পুনৰ জানিম কেইটা চেন্সৰ কেমেৰা ক'ত ক'ত স্থাপন কৰা হৈছে আমাৰ ইয়াত প্ৰায় পাঁচ ছটামান এতিয়ালৈকে কেমেৰা স্থাপন কৰা হৈছে আৰু কৰা কৰিব আমাৰ উদ্ধতম কৰ্তৃপক্ষই হয় হয় কৰা কথা আছে উদ্ধতম কৰ্তৃপক্ষই এতিয়ালৈকে আমি হেৰি চেঞ্চৰ কেমেৰাটো ইয়াত স্থাপন কৰিছোহে এতিয়ালৈকে আমি চোৱাগৈ নাই এইটো আমাৰ উৰ্ধতম কৰ্তৃপক্ষই আহিলে বিষয়া আহিলে তেখেতসকলে চাবহি নিশ্চয়কৈ এনেদৰে দেখা গৈছে বন বিভাগো সষ্টম হৈছে আৰক্ষী ইয়াত নিজৰ কৰ্তব্য পালন কৰি আছে তাৰ মাজতে বাঘৰ যি আতংক আতংক অব্যাহত আছে আৰু তাৰ আৰু ৰাইজক সজাগ সচেতন হ'বলৈ বন বিভাগৰ লগতে আৰক্ষী প্ৰশাসন অনুৰোধ জনাইছে আৰু নিজৰ পশুধন বাগিচাত চৰিবলৈ যাতে কোনো এৰিলে তাৰ প্ৰতিও আহ্বান জনাইছে আৰু এনেদৰে এতিয়া বাঘ মানুহৰ সংঘাত নহ'বৰ বাবে সষ্টম হৈছে প্ৰশাসন বন বিভাগ লগতে আৰক্ষীৰ লোক আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন আপ